নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওক আজিৰ বাতৰি। দুদিনীয়া কাৰ্যসূচীৰে কুমাৰভেটা প্ৰাথমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ সম্পন্ন হৈ যায়। নিউজৰ এক ৰিপৰ্ট। দুদিনীয়া কাৰ্যসূচীৰে কুমাৰভেটী প্ৰাথমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ অনুষ্ঠিত হৈ যায়। উল্লেখযোগ্য যে যোৰহাট জিলাৰ টিয়কৰ 2 নং কাৱিমাৰী কুমাৰভেটী গাঁৱত অৱস্থিত কুমাৰভেটী প্ৰাথমিক বিদ্যালয়ৰ আৰম্ভপূৰ্ণভাৱে সোণালী জয়ন্তী সমাৰোহ ভাগি দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈ যায়। প্ৰথম দিনা পুৱা বন্তি প্ৰজ্বলন কৰে কুমাৰভেটী গাঁৱৰ জ্যেষ্ঠ নাগৰিক ঘনশ্যাম ৰবি দাসে। বিদ্যালয়ৰ পতাকা উত্তোলন কৰে বিদ্যালয়ৰ প্ৰধান শিক্ষক দিগন্ত চাংমায়ে। সোণালী জয়ন্তী উদযাপন সমিতিৰ সভাপতি ৰঞ্জিত ৰবি দাসে উদযাপন সমিতিৰ মূল পতাকা উত্তোলন কৰাৰ পাছতেই 49 গৰাকী বিশিষ্ট ব্যক্তিৰ দ্বাৰা 49খন পতাকা উত্তোলন কৰা হয়। ইয়াৰ পাছতে স্মৃতি তৰ্পণ কৰে শ্যামলাল ৰবি দাস আৰু নবীন ৰবি দাসে। হীৰেন ৰবি দাসে আদৰণি তোৰণ উন্মোচন কৰাৰ পাছতেই এক বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা উলিয়ায়। সাংস্কৃতিক শোভাযাত্ৰাৰ উদ্বোধন কৰে কাৱৈমাৰী মণ্ডলৰ মণ্ডল সমন্বয়ক পংকজ দত্তই। দুপৰীয়া অনুষ্ঠিত হোৱা মুকলি সভাৰ সভাপতিৰ আসন অলংকৃত কৰে 104 নং দেশুৱালী বস্তি প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰমেন শৰ্মাই। কাৱৈমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক প্ৰশান্ত কুমাৰ দাসে উদ্বোধনী কৰা সভাখনিৰ বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে সমাজসেৱক বিকাশ শইকীয়া, যোৰহাট জিলাৰ প্ৰাথমিক শিক্ষা সন্মিলনী সম্পাদক অনুপম গগৈ, সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ উপদেষ্টা জিতু নেওগকে প্ৰমুখ্যে বিভিন্ন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা গণ্যমান্য ব্যক্তি। মূল সভাৰ পাছতেই স্মৃতিগ্ৰন্থ উন্মোচন কৰে চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰবক্তা ডক্টৰ কৰবী গগৈয়ে। প্ৰথম দিনৰ সফল সমাপ্তিৰ অন্তত দ্বিতীয় দিনাও কেইবাটাও কাৰ্যসূচী অনুষ্ঠিত কৰা হয় বুলি জানিবলৈ দিছে প্ৰধান শিক্ষক দিগন্ত চাংমায়ে। লগতে উক্ত দুয়োটা দিনৰ কাৰ্যসূচীতে সকলো ৰাইজৰ সহায় সহযোগিতাত উপস্থিতিৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা স্বীকাৰ কৰিছে। আজি কাৱৈমাৰী কুমাৰভেটী প্ৰাথমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ ভাগি আজিৰ পৰা দুদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে। এই বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু কুমাৰভেটী গাঁৱৰ ৰাইজ সমবেত হৈ দুদিনীয়াকৈ এই অনুষ্ঠান ভাগি আয়োজন কৰিছে। তাৰে বৰ্তমান এয়া সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হৈছে। এই শোভাযাত্ৰাৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ জৰিয়তে আমাৰ জাতীয় কৃষ্টি সংস্কৃতি তথা বিভিন্ন দিশৰ সমল ইয়াত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ আৰু আশা ৰাখিছোঁ অনাগত 2 দিনৰ কাৰ্যসূচীত ৰাইজৰ সবল উপস্থিতি তথা আমাৰ দিহা পৰামৰ্শৰ দ্বাৰা অনুষ্ঠানভাগী সফলমণ্ডিত হ'ব, এয়া আমাৰ কামনা। আৰু সেয়েহে আমি ইয়াৰ জৰিয়তে সমূহ ৰাইজকো আমাৰ অনুষ্ঠানত উপস্থিত হ'বৰ বাবে পুনৰবাৰ গুহাৰি জনাই আমি তেওঁলোকৰ ওচৰত। ডিজি বৰাৰ ৰিপৰ্ট, নিউজ নাও।